Hey guys, আজি বহুত দিনৰ পিছত আকৌ আহিলোঁ আপোনালোকৰ মাজত। একচুৱেলি মই অলপ বিজি হৈ আছিলোঁ কিছুমান বস্তুত, চ' আজি ক'ৰবাত যাম। চ' ভাবিছোঁ এটা সৰুকৈ ব্লগ এটা বনাই দেখাই দিওঁ, ত' যোন যোৱা নাই সেইবোৰ যাব পাৰিব। চ' আগত মই গৈ চাই লওঁ কেনেকুৱা হয় আৰু ভিডিঅ'টো কৰি দেখাই থাকোঁ, চ' এণ্ডলৈকে চাই থাকিম। চ' ব'লক আমি যাওঁ। আৰু এইটো চৰাইঘাট ব্ৰিজ ক্ৰছ কৰি আছোঁ এতিয়া বৰ্তমান, আৰু গৈ আছোঁ। আপুনি ভিডিঅ' চাই থাকিব। আৰু আমি এতিয়া এণ্টাৰ কৰিব লৈছোঁ, মানে পালোঁ আমি। চ' এণ্ট্ৰেঞ্চৰ পৰাই দেখাই আছোঁ বাৰু এইটো আণ্ডাৰ কনষ্ট্ৰাকশ্যন হৈ আছে যেন লাগিছে বাৰু এণ্ট্ৰেঞ্চটো চাই। অলপ অলপ বৰষুণো আছে বাৰু, ভাল লাগিছে বতৰটো। বলকচোন চাওঁ ভিতৰত কেনেকুৱা আছে। এইটো হ'ল আমাৰ চাং ৰিচৰ্ট, গমটো পাইছে চাগে। চ' এতিয়া দেখাই দিওঁ ভিডিঅ'টো, যিমান পাৰোঁ বনাই চাই থাকিব। আৰু এইবোৰ হ'ল কটেজকেইটা, যোনটো এইকেইদিন আমি দেখা পাই আছোঁ ফেচবুক এইবোৰত। চ' এইবোৰ হ'ল কটেজ, মানুহ কিছুমান আছে বাৰু, বিৰাট ধুনীয়া দেখিবলৈ। স্পেচিয়েলি এইবোৰ কালাৰটো আৰু ডিজাইনটো বিৰাট ধুনীয়াকৈ বেম্বৰ এইটো কৰি কিনি বনাইছে, ভাল লাগিছে। চ' আৰু এতিয়া আমি এবাৰ ৰেষ্টুৰেণ্ট ফালে সোমাই চাওঁ। চব জেগা মানুহবোৰে ফটোৱে লৈ আছে আৰু। এইটো ৰেষ্টুৰেণ্টৰ পাৰ্ট হয়। আই থিংক বহুত ভিৰ আছে এতিয়া, মানুহবোৰ বহুত আছে বাৰু। মই আগত ভিডিঅ'টো কৰি দেখাই দিওঁ, পিছত মই দেখাম। আৰু এতিয়া এটা ৰাউণ্ড কৰি কিনি ভালকৈ ৰিচৰ্টটো মই দেখাই দিওঁ। এতিয়া বেক চাইড আহিছোঁ, বেক চাইডটো কেনেকুৱা কি বাৰু চাই লওঁ। য'ত গাড়ীটো পাৰ্ক কৰে সেইটো চাইডৰ পিছফালে, মানে এইটো। চ' এইটো সৰুকৈ কিবা পুখুৰী টাইপ লাগিছে। পুখুৰী টাইপ নহয় এক্সেক্টলি আই থিংক পুখুৰীটো। চব না কিমান গ্ৰীন গ্ৰীন আছে নহয়, কিমান ধুনীয়া লাগি আছে এইবোৰ। চব এইবোৰ কটেজ ৰুমকেইটা হয়, পিছফালে বেক চাইডতো আছে ৰুমকেইটা। আৰু এইফালে মানুহবোৰে খাই আছে আৰু লাঞ্চ এইবোৰ। আৰু এতিয়া আমি এইটো চাইডৰ পৰা ওলাই কিনি গৈ এইটো চক, এইটো হ'ল য'ত আপুনি ব'টিঙো কৰিব পাৰে। মই দুটামান ক্লিপ কৰি দিছোঁ ফটোৰ। চ' এইফালে পৰা সোমাব পোৱা নাই। চ' এইটো মই এটা চাৰ্ট দেখা পাইছোঁ, সেইকাৰণে দেখাই দিছোঁ ব'টিঙৰ এমাউণ্টকেইটা লিখা আছে। আৰু আমি এতিয়া এবাৰ সোমাই চাওঁ এণ্ট্ৰি আছেনে নাই কেনেকুৱা। চ' গৈ আছোঁ। আৰু এতিয়া বন্ধ আছে এইটো, এনেকৈ বন্ধ কৰি ৰাখি দিছে চাগে, এফালে যাব নোৱাৰে। চ' ইয়াৰ পৰাই বাৰু দেখাব চেষ্টা কৰিম। এইটো বেক চাইড হয়, বেক ভিউ, পুখুৰী আছে আৰু সেইফালে ৰেষ্টুৰেণ্টকেইটা কটেজকেইটা এইবোৰৰ বেক ভিউ হয়, এইটো এনেকুৱা আছে।
মানে চিটিৰ পৰা দূৰ আছেতো, সেইকাৰণে আৰু ইমান মানে নইজ পলিউশ্যন এইবোৰ টাইপ নাই, শান্তি, সেইকাৰণে দেখিবলৈ ভালো লাগিছে বাৰু ইয়াতে। আৰু আমি ইয়াৰ পৰা এতিয়া ওলাই দিলোঁ, যেতিয়াকে দেখাব লগা ইমান নাই, কিন্তু আমি এতিয়া বৰ্তমান অলপ আগত আহি কিনি এটা মন্দিৰ দেখা পালোঁ, সেইকাৰণে ভাবিছোঁ এবাৰ সোমাই চাওঁ কি মন্দিৰ এইটো। একচুৱেলি এইটো দুৰ্গা মাৰ মন্দিৰ হয়, চ' অলপ জাষ্ট সেইটো ক্ৰছ কৰি আগত আহোঁতেই দেখা পায়, চ' আমি গৈ আছোঁ। আমিতো বাৰু দিছ ইয়াৰ সোমাব নোৱাৰোঁ মন্দিৰত, বাহিৰৰ পৰাই মই দেখাই দিম দুৰ্গা মাৰ মন্দিৰ এনেকুৱা। আহিব পাৰে যদি ইচ্ছা কৰে। গাড়ীটো অলপ পাৰ্ক কৰি লওঁ, তাৰপিছত দেখাই আছোঁ বাৰু। ভিডিঅ'টো চাই থাকিব। এতিয়া কনষ্ট্ৰাকশ্যনটো নতুনকৈ ইয়াতে কৰিছে। অ'কে, দুৰ্গা পূজা হ'ব মানে ইয়াতে 1920। বহুত পুৰণা মন্দিৰ হয়। মই এটা ৰাউণ্ড কৰি দেখাই দিছোঁ, এইটো এণ্ট্ৰেঞ্চ হয় আৰু দিছ ইয়াৰ আই থিংক পূজা হ'ব ইয়াতে। চ' আহিব পাৰে যদি ইচ্ছা কৰে। আৰু বিৰাট ধুনীয়া, অলপ পাহাৰৰ ওপৰত আছে মন্দিৰটো, চ' এবাৰ আহিব, ভাল লাগিব। হেই গাইজ, চ' এতিয়া আমি ঘৰ আহি পালোঁ, খুব ভাল লাগিল গৈ কিনি। বাৰু ইমান কমপ্লিট হোৱা নাই ভালকৈ, কিন্তু তথাপিও যাব পাৰে। আৰু বাকী এনভাইৰনমেণ্টটো বিৰাটে ভাল আছিলে, মানে আপোনাৰ চিটিৰ পৰা আপোনাৰ অলপ ভালখিনি ভিতৰত আছে, চ' সেইকাৰণে মানে পিচফুল জেগা, ভাল লাগিব তাতে গৈ কিনি। আৰু এইটো আপোনাৰ একোলেণ্ডৰ কাষত আছে, একোলেণ্ড পোৱা ৰাস্তা মানে ৰাণীফালে যাব লাগে, আৰু একোলেণ্ড পোৱা আগতে আপুনি লেফ্ট ছাইডতে পাই যাব। চ' জেগাটো বিৰাট ভাল আছে, আৰু তাতে ৰুমকেইটা কষ্টিংকেইটাও মিনিমাম 5.5ৰ পৰা ষ্টাৰ্টিং আছে। বাৰু আমিতো থকা নাই, কিন্তু মই সুধিছিলোঁ, চ' সেয়া। বাকী মই যিমান পাৰিছোঁ ভিডিঅ'টো কৰি দেখাইছোঁ বাৰু, আমি এনে এটা চাই আহোঁ কেনেকুৱা কি বুলি আমি ওলাই গৈছিলোঁ। চ' ভাল লাগিলে মোৰ হিচাপততো, মোক ঠিকে লাগিছে আৰু। আপুনি যদি ভাবে যাওঁ বুলি তো যাব পাৰে। আৰু বাকী হ'ল, একেদিন মোৰ ভিডিঅ'জকেইটা বহুত দেৰি হৈছে আহিবলৈ, মই বাৰু অলপ মোৰ হেল্থৰ ইছ্যুজ আছিলে, সেইকাৰণে মোৰ টাইমলি ভিডিঅ' বনাব পৰা নাছিলোঁ, তাৰ কাৰণে মই এক্সট্ৰিমলি চৰী, ঠিক আছে। চ' যিমান পাৰোঁ আকৌ বনাই থাকিম, অকল ফুৰা ঘূৰা ফুৰা ভিডিঅ'ই নহয়, মই কুকিঙৰ ওপৰতো বনাম। বাৰু ইমান টাইম পোৱা নাই মই কুকিঙৰ কাৰণে, চ' যদি কিবা স্পেচিয়েল ডিছ থাকে তো ডেফিনেটলি বনাম। বাৰু মোৰ এটা আছে, চিকেনৰ আইটেমে আছে, বহুত শ্বৰ্টকাটত, বহুত চিম্পল কিন্তু ভেৰি ডিলিচিয়াছ, য'ত আপোনাৰ বেছি একো বস্তু ইউজ নহয় বেছিকৈ, সেনেকুৱা টাইপৰ আছে। চ' মই সেইটো যেতিয়া বনাম, মই ডেফিনেটলি আপোনালোকক সেইটো ভিডিঅ'টো কৰি কিনি দেখাব চেষ্টা কৰিম। আৰু বাকী থাকিলে মোৰ এইটো ভিডিঅ' কেনেকুৱা লাগিলে প্লিজ আপুনি কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগে প্লিজ লাইক কৰিব, আৰু নতুন হ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু থেংক ইউ ছ' মাচ ভিডিঅ'টো এণ্ডলৈকে চোৱাৰ কাৰণে। থেংক ইউ, গুড নাইট, বাই বাই।